দুই অক্টোবৰৰ নিশা প্ৰক্ৰিয়া কি হৈছিলত কি কয় স্থানীয় চাৰে দহটাত বন্ধ হৈছিলে বন্ধ হোৱাৰ পিছতে কেইটামান ল'ৰা আহিলে ইয়াতে পুলিচহঁতৰ লগত কাজিয়া লাগিলে লগা পিছত বেৰিকেড চেৰিকে পেলাই দিলে সেইপিনে বেৰে পেলালে সেইখিনিয়ে আৰু কোন সেইসকল ল'ৰা ল'ৰাকী আন্ধাৰ ওপৰত আছিলেতো আমি আন্ধাৰত ইমান দেখা নাই ভালকে মই ঠিক আছে ত' পুলিচতো চব গুচি গ'ল ইয়াৰ পৰা পুলিচ যেতিয়া আহিলে তেতিয়া আমি ঘৰত গুচাই শুই গ'লো মানে তেখেতসকল যেতিয়া ইয়াত আহিছে তেতিয়া পুলিচ নাছিলে নাই পুলিচ আছিলে পুলিচবিলাক চাই থৈ গ'লো মানে তেখেতসকল অহা গতিকে এই পুলিচ যেতিয়া আহিছে ল'ৰা কেইটাই আহিছে বেৰিকেড যেতিয়া ভাঙিলে পুলিচবিলাক গুচি গ'ল ইয়াৰ পৰা পুলিচবিলাক যেতিয়া গুচি গ'ল তাৰপিছত ইয়াত বেৰিকেড পেলালে

গাড়ি পাসিং করা যে লড়াবিলা থাকে হেতু লগত গাজি লাগিছে মানে গাড়ি আগোটে গাড়ি পাস কই দিয়া লড়াবিলা কলত নেকি হ্যাঁ ইয়াতে গাড়ি পাস করে যেতে নেতো লগা লাগিছে মানে গাড়ি পাস করার কারণে লড়া থাকে নেকি আর ইয়াতে থাকে কেটামান লড়া মানে কি করে তেৰে কলে কি করে কইলা গাড়ি বিলা পাস কৰাবো জানো না পাইছ মানে কি পাস কৰাবো কি লাগে কই না কি হৈছে কি নাই মানে কয়লা গাড়ি বিলা পাস কৰা কেটামান লড়া থাকে ইতে গাড়ি লৈ থাকে

যোনে কয়লা গাড়ীবিলাক ইয়াৰ পৰা নাম্বাৰ চাম্বাৰ লিখি পাছ কৰাই সিহঁতৰ হয় সিহঁতৰ লগত সেই ল'ৰাবিলাকৰ লাগিছে মানে তাৰপিছত সেই মানুহক ধৰিব লাগিছিলে কালি পুলিচ একো কৰা নাই পুলিচ আহিছে মেঘালয় পুলিচ আৰু আছাম পুলিচ দুজনে মিলাক কিবা কথা বতৰা পাতিছে দুটা পুলিচ ৰাতিলৈকে আছিলে ৰাতিপুৱালৈকে আছিলে ভাষ্য এই মুহূৰ্তত সংগ্ৰহ কৰিবলৈ চেষ্টা কৰিছো আচলতে স্থানীয় ব্যৱসায়ীসকলে কি দেখিছিলে পকীৰতে নিশাৰ বাগত কি হৈছিলে কিয় আচলতে এই স্থানত এনেকুৱা ধৰণৰ এটা ফৈদৰ মাজত উদ্ভান্তৰীৰ সৃষ্টি হৈছিলে মই পোনে পোনে সেই দৃশ্যাংশ দেখুৱালৈ লৈছো য'ত ব্যৱসায় স্থানখন সমূহ ভাগত উপস্থিত আছোঁ আৰু তাৰ ঠিক তলতে অৰ্থাৎ পঞ্চাছ মিটাৰ দূৰত্বও নহ'ব সেই স্থানতে আচলতে অঘটন সত্ৰপাত হৈছিলে সেই এটা ফৈদৰে আহি ইয়াত হঠাৎ ইয়াত আক্ৰমণৰ লক্ষ্য কৰি লোৱা হৈছিলে এইসমূহ বেৰিকেড বান্ধি ৰখা হৈছে আমি উল্লেখ কৰিছোঁ এইসমূহ বেৰিকেডে পেলাই দিয়া হৈছিলে বিশৃংখল এটা পৰিৱেশৰ সূচনা কৰা হৈছিলে আৰু তেনেকুৱা ধৰণৰ এটা পৰিৱেশৰ সূচনা কৰিছিলে সেই চক্ৰতে গতিকে ইয়াৰ আঁৰৰ মটিভ কি আছিলে আনকি আৰক্ষীয়ে সেইসকল লোকক প্ৰত্যক্ষৰক্ষীসকলক আৰক্ষীয়ে নিশাৰ ভাগত দেখাও পাইছিলে তেখেতসকলে সেই সেইসকল লোকক আৰক্ষীয়ে কিন্তু কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাছিলে গতিকে এই বিষয়টো এই মুহূৰ্তত আটাইতকৈ ৰহস্যখন এটা বিষয়ৰূপে পৰিগণিত হৈছে কাৰণ যোৱাকালি জৰাপাটত সংঘটিত হোৱা সেই ঘটনাক বহুকেইটা নতুন নতুন দিশৰ উন্মোচন ঘটিছে বহুকেইটা নতুন নতুন কথা ইয়াত সাঙুৰা খোৱা হৈছে আৰু বিশেষভাৱে কোৱা হৈছে যে চিণ্ডিকেট চক্ৰ যদি চিণ্ডিকেট চক্ৰ ইতিমধ্যে সেই ব্যৱসায়গৰাকীয়ে উল্লেখ কৰিলে যে পূৰ্বৰে পৰা বাহনসমূহ পাছ কৰি দিয়াৰ নামত এটা চক্ৰ ইয়াত থাকে আৰু সেই চক্ৰতে এটা মতা অংকৰ ধন লয় আৰু সেইসমূহ বাহন পাছ কৰি দিয়া হয় ইয়াৰ আচলতে বৈধ অবৈধ এই বিষয়টো হয়তো আৰক্ষীয়ে তদন্ত কৰিব কিন্তু ঠিক একে সময়তে আন এটা চক্ৰৰ এই ধৰণৰ উদ্ভানডেলি বা ৰৈ থকা বাহনসমূহ পাছ কৰি দিয়াৰ নামত এই ধৰণৰ খাম খেয়ালি এই কথাসমূহে বিশেষকৈ স্বাভাৱিকতে বহুকেইটা নতুন নতুন কথা চিন্তাত প্ৰশ্ন আনিছে গতিকে এয়া আচলতে সত্যাসত্য এই দিশত আচলতে আৰক্ষীয়ে নিশ্চিতভাৱে তদন্ত কৰিলে সঠিক তথ্য পহলে আহিব কিন্তু আৰক্ষীয়ে যদি কাৰোবাৰ পকেটত মেনেজ হৈ আছে তেতিয়াহ'লে এই সত্যৰ উদঘাটন কেতিয়া হ'ব বা কোনে কৰিব গতিকে এই সকলোবোৰ দিশ হয়তো ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা এই দিশটো পুনৰবাৰ আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ